হয় যি সময়ত পশ্চিম কাৰ্বি আংলঙৰ লগত মেঘালয়ৰ যি 174 কিলোমিটাৰ জোৰাত যি বৃহৎ সীমা এই সীমাৰ আখু সমাধানৰ বাবে পশ্চিম কাৰ্বি আংলং জিলাৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্য ব্যৱস্থা প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে হাতত লৈছে আৰু বিগত কিছুদিন ধৰি তেওঁলোকে এই সীমা সমস্যাৰ সমাধানৰ বাবে এক উত্তপ্ত পৰিস্থিতিৰ আন্দোলনৰ কাৰ্যসূচী হাতত লৈছে এনে সময়তে পশ্চিম কাৰ্বি আংলঙৰ হামৰেন থানাৰ অন্তৰ্গত পশ্চিম কাৰ্বি আংলং আৰু মেঘালয়ৰ যি সীমামূৰীয়া যি আপোনাৰ খান্দুলি অঞ্চলৰ লাংহেম ভি তাদলাংশ গাঁৱত যোৱা 24 তাৰিখে মেঘালয় আৰক্ষীৰ এটা দলে আহি গোপনে আহি এক জনশূন্য তাদলাংশৰ এক জনশূন্য অঞ্চলত মেঘালয় আৰক্ষীয়ে এটা অচিনাক্ত মৃতদেহানি এই অঞ্চলটোত তেওঁলোকে পুতি থৈ যায় হয় আৰু ঘটনাৰ যথেষ্ট পলমকৈ স্থানীয় গাঁওবুঢ়াজনে চৰকাৰী গাঁওবুঢ়াজনে তেওঁ এই বিষয়ে অৱগত হৈ তেওঁ পশ্চিম কাৰ্বি আংলং জিলা উপায়ুক্তৰ লগতে আৰক্ষী অধীক্ষককো এই বিষয়ে অৱগত কৰে আৰু শেহতীয়াকৈ আৰক্ষী জিলা উপায়ুক্তগৰাকীয়ে আমাক জানিবলৈ দিয়া মতে এই বিষয়টো লৈ তেখেতে ইতিমধ্যে অসমৰ গৃহ বিভাগক অৱগত কৰিছে আৰু গৃহ বিভাগৰ ফালৰ পৰা অহা নিৰ্দেশৰ পিছতে তেওঁলোকে আচলতে মেঘালয়ৰ যি সীমামূৰীয়া যি পশ্চিম জয়ন্তীয়াশিলৰ জিলা উপায়ুক্তৰ লগত আলোচনা কৰিয়ে মৃতদেহটো মেঘালয়ক হস্তান্তৰ কৰাৰ সন্দৰ্ভত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব নিকেশৰ ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক ঘটনাৰ সবিশেষ জনাৰ বাবে আৰু পুনৰ উল্লেখ কৰিছো যি সময়ত সীমা বিবাদৰ সমস্যাটো মীমাংসাৰ বাবে কেন্দ্ৰ চৰকাৰৰ সৈতে বাৰম্বাৰ ৰাজ্য চৰকাৰ মিলিত হৈছে মেঘালয় চৰকাৰ মিলিত হৈছে অসমৰ ৰাজ্য চৰকাৰৰ বিষয়ববীয়া মিলিত হৈছে সীমান্তত কেইবাবাৰো বৈঠকৰ উপৰি বৈঠক আলোচনা হৈছে ঠিক সেই সময়তে বিভিন্ন সময়ত ইতিমধ্যেই ভূমি ঠেলি অহা পৰিলক্ষিত হৈছে আৰু যি কথা ইতিমধ্যে জনাইছে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা যে সীমান্তৰ 4-5 কিলোমিটাৰ ভিতৰত আহি এটা মৃতদেহ পুতি থোৱা এই ঘটনাই প্ৰকৃততে কি সূচাইছে গতিকে এই সন্দৰ্ভত সীমান্ত অঞ্চলত পুনৰ উত্তেজনাৰ সৃষ্টি হৈছে গতিকে কোনোধৰণৰ যাতে পৰিৱেশ পৰিস্থিতিৰ অৱনতি নঘটে তাৰ বাবে অসম আৰক্ষীয়ে হস্তক্ষেপ ইতিমধ্যে কৰিছে বুলি জানিব পৰা গৈছে বিষয়টোৰ সন্দৰ্ভত আৰু মেঘালয় আৰক্ষীয়ে কি কাৰণত এই কাৰ্য সংঘটিত কৰিবলগীয়া হ'ল তাৰ জবাবদিহি হয়তো তেওঁলোকক কৰা হ'ব গতিকে কিছু সময়ৰ পাছতে সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।